Hey guys, welcome to my fourth. Time to বহুত সোনকালে গৈ আছে আজিকালি ফ'ৰ্থ আহি পালোঁ ভাল লাগিল। তে আজি আমি যাব ওলাইছোঁ হাজোলৈ। হাজোত মোৰ দেউতাহঁতৰ মানে আইতাহঁতৰ ঘৰ। দেউতাৰ জন্মটো বাৰু গুৱাহাটীত, বাট হাজোলৈ যাওঁ। মামা ককাহঁতৰ ঘৰ আছে তাতে। এবাৰ মাধৱ মন্দিৰো চাই আহিম। মাধৱ মন্দিৰ গৈয়ে থাকোঁ। তে লেটছ গ', আপোনালোকক দেখাম কেনে লাগে ক'ব মোক। আচ্ছা, তে সুশাংক বোলে ৰেডি হোৱা নাই, তে আমি অলপ লেফ্টত সোমাই দিওঁ। সোমাই দি এইটো মাছুম হ'ল জাতিস্মৰ ৰঞ্জন দাস। ল'ৰা একদম মেচিং কাপোৰ পিন্ধি ব্লু ট্ৰেক, তাৰ নিউ ট্ৰেক মাৰ্লিন 7X। তে গাইজ আমি জাষ্ট নাও জালুকবাৰী গোলচক্কৰৰ ওপৰ পালোঁ। আই থিংক ইয়াৰ পৰা আৰু 27-29 কিলোমিটাৰ্ছমান হ'ব হাজোলৈ। গৈ থাকোঁ। লেফ্ট ছাইডে চব দেখিছেই চাগে, গোটেই অ'টো ৰিক্সা, আপোনাৰ অ'লা উবাৰ গোটেইখিনি লকডাউন খুলি যোৱাৰ কাৰণে চব ওলাই আহিছে ৰাস্তাত। তে অলপ চাইক্লিষ্টবিলাকৰ কাৰণে এতিয়া দিগদাৰ হ'ব নহয় জানো? চাইক্লিষ্টবোৰে গম পাব এতিয়া। সেইকেইদিন নহ'লে লকডাউনত বৰ আৰামত চলালোঁ আমি। কেমেৰাটো অন কৰিছোঁ নাইবা এবাৰ চাই লওঁ। ঠিকে আছে চাই ল'ব লাগে ন এইবিলাক। এইটো লেফ্ট ছাইডে দেখুওৱা আছে ওপৰত, যদি দেখিছে এইখিনিত হাজো 27 কিলোমিটাৰ্ছ। তে আমি আগবাঢ়ি থাকোঁ। ব্ৰহ্মপুত্ৰ ব্ৰিজ উঠিলোঁ জাষ্ট নাও। আমি হাতীখিলা পাই গ'লোঁ। হেল্ল', আৰু কোনোবা ফেলো বাইচাইক্লিষ্ট আহিছে। এনেকৈ ৱেভ কৰিলে বহুত ভাল লাগে নহয় জানো? মানে এটা একদম এনাৰ্জি আহি যায় গাত। হাতীখিলা এবাৰ প্ৰভু সেৱা জনালোঁ। গাড়ী দি গাইজ আহি পালোঁ চেঁচা। চেঁচাৰ কোনোবাই ভিজা বুন্দিয়া খাইছে নাই? পিছে যোনে খাইছে প্লিজ তলত কমেণ্ট কৰিব, বৰ ভাল লাগে। আমি গাইজ চেঁচাৰ পৰা আৰু হাজো বেছি দূৰ নহয়, আৰু বেছি টাইম লাগিব নালাগে। মোৰ চেঁচাত আইতা এজনী থাকে, দেউতাই খুব আহি থাকে, মানে মোৰ আইতাৰে ভণ্টি, নিজৰ আইতাৰ। আৰু মই জানো আৰু বেছি টাইম নালাগে। গৈ থাকোঁ ব'লকচোন, কিমাননো টাইম লাগে চাওঁ। হাজো পালোঁৱে, কিন্তু এই জেগাডোখৰ বৰ ভাল লাগিছে। এইটো মীন বিভাগৰ অফিচ হয়। মীন বিভাগ মানে আপোনাৰ ফিচাৰী ডিপাৰ্টমেণ্ট। এনেই অলপ ভাল লাগিল কাৰণে বোলো চাইকেলে যিহেতু সময়ৰো কথা নাই, চাই যাওঁ, দেখাওঁ। চাই গৈ আপোনালোককো দেখাওঁ কেনেকুৱা ধুনীয়া। আমি পাখা মেলা চক নাপাওঁতেই লেফ্ট ছাইডে এই ৰাস্তাটো দেখিছোঁ, শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰলৈ বুলি লিখা আছে। এইফালেদি সোমাই গ'লোঁ। সোমাই গৈ এতিয়া আৰু বেছি দূৰ নালাগে, অলপ দূৰ আগতে পাই যাম। আমি আহি পাই গ'লোঁ হাজোৰ ঐতিহাসিক আপোনাৰ হয়গ্ৰীৱ মাধৱ মন্দিৰলৈ। এই পিনেদি চিৰিকেইটা যায়। আজিতো আমি ওপৰলৈ যাব নোৱাৰিম বাৰু, তথাপিও আপোনাক এনেই এবাৰ বাহিৰৰ পৰাই দেখাই দিছোঁ। এইখন মেইন দুৱাৰখন, সেই চিৰিকেইটা দেখিয়ে আছে চাগে, শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ টেম্পল। ইয়াতে অলপ আমি মাছক দানা দি উভতি যাম। শান্তি সম্প্ৰীতি প্ৰগতি হাজোৰ ৰাইজৰ মূল নীতি, এইখিনি যেন ৰাইজে মানি চলে ইয়াতে আহিলে সকলোৱে। আৰু এনেকৈ মাছুমৰ নিচিনা মৰমত কাছবিলাকক যেনে দানা দি মাতে।
হৰিণা ভাল লাগিছে নে হৰিণাই গম পাই থাকে কষ্ট নোপোৱা না নাই কষ্ট হয় দুদিন ঠিক হৈ যায় আমি আহোঁ তেনেহ'লে দে আহোঁ ৰেঙাব আহোঁ দেউলা এইটো উপায় নাই এতিয়া এইটোৱে ফূৰ্তি চলি আছে দিয়া বাই বাই হৰিণা বাই বাই ক্যামেরাটো ল'ব কেলিয়ে পাহৰিছিলোঁ দেখছে না লৈ লওঁ ৰ'ব The weather is amazing. খুব ভাল লাগিছে আজি এনেকুৱা বতৰত চলাব পাই ভাল লাগি যায় পানী পইচা লাগে আছে অ বাই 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 লগ পাইছো আজি আহা নহ'ব চাগে আৰু হা আৰু এটা ৱৰ্ড ইউ গাইজ তে আমি আহি পাই গ'লোঁ গুৱাহাটী যিহেতু দেখিছেই পিছৰ পিনলৈ বতৰটো বৰ হিউমিড হ'ল অলপ কষ্ট দিছে নিদিয়া নহয় আৰু আচল কথাটো হ'ল মোৰ গোপ্ৰটোত আজি চাৰ্জ কম আছে ফোনতো চাৰ্জ কম আছে তে মই অলপ দুটাই বচাই পেলাই ঘৰ যাওঁ আপোনালোকক নেক্সট টাইম লগ পাম টিল দেন টেক কেয়াৰ গাইজ বাই বাই